নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে এছামিছ অনলাইন হেল্প ইউটিউব চেনেল। বন্ধুসকল, সমগ্ৰ বিশ্বতে সন্ত্ৰাসৰ সৃষ্টি কৰিছে কৰোণা ভাইৰাছে, আৰু এই কৰোণা ভাইৰাছৰ মোকাবিলা কৰিবলৈ ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 22 মাৰ্চ দেওবাৰ অৰ্থাৎ আজি পুৱা 7 বজাৰ পৰা ৰাতি 9 বজালৈ জনতা কাৰ্ফিউৰ আহ্বান জনাইছে। আৰু এই জনতা কাৰ্ফিউৰ মাজতে সন্ধিয়া 5 বজাত সকলো ৰাইজকে হাতচাপৰি বা কাঁহীবাতি বজাবলৈ আহ্বান জনাইছিল। কিহৰ কাৰণে হাতচাপৰি বা কাঁহীবাতি বজাবলৈ আহ্বান জনাইছিল এইটো ভিডিঅ'তে আপোনালোকক সবিশেষ জনাই দিম। ভিডিঅ'টো শেষলৈ চাই থাকিব। আৰু বন্ধুসকল, আজিৰ এই গুৰুত্বপূৰ্ণ খবৰটো জনোৱাৰ আগতে আপোনালোক এটা সৰু ৰিকুৱেষ্ট, যদি ভিডিঅ'টো ভাল লাগে তেন্তে এটা লাইক কৰি দিব, আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব, যাতে যেতিয়াই মই যিবোৰ ভিডিঅ' আপলোড কৰোঁ তাৰ ন'টিফিকেশ্যন মই সকলোতকৈ আগত আপোনাৰ মোবাইলত যায়। বন্ধুসকল, আপোনালোকে কথাখিনি অলপ ভালদৰে মন কৰিব। কৰোণা ভাইৰাছৰ সংক্ৰমণ ৰোধৰ বাবে আজি সমগ্ৰ দেশতে পালন কৰা হৈছে জনতা কাৰ্ফিউ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আহ্বানত দেশৰ সকলো নাগৰিকে সঁহাৰি জনাই সহযোগিতা আগবঢ়াইছে জনতা কাৰ্ফিউলৈ। মোদীৰ আহ্বানত সকলো লোকে নিজৰ ঘৰৰ পৰা বাহিৰলৈ ওলাই বা বেলকনি চাদৰ পৰা হাত চাপৰি বজাব। প্ৰধানমন্ত্ৰীৰ এই আহ্বানৰ পিছতে ছ'চিয়েল মিডিয়াত বিভিন্ন ধৰণৰ প্ৰতিক্ৰিয়া দেখা গৈছে। বহু লোকে প্ৰশ্ন কৰিছে যে হাত চাপৰি বা ঘণ্টা আদিৰ সৈতে কৰোণাৰ কি সম্পৰ্ক। যদি আপোনাৰ মনতে তেনে প্ৰশ্নৰ উদয় হৈছে তেন্তে আজি এইটো ভিডিঅ'তে সেইবোৰ প্ৰশ্নৰ উত্তৰ দিবলৈ ওলাইছোঁ। আত্মবিশ্বাস, এই কথাটো এনেভাৱে বুজি ল'ব পাৰি যে কোনো শত্ৰুৰ বিৰুদ্ধে জয়ী হোৱাৰ পিছত প্ৰথম উদ্দেশ্য মজবুত কৰা হয়। কৰোণা ভাইৰাছৰ বিৰুদ্ধে ভাৰতবাসী এক হোৱাৰ প্ৰয়োজন। হাত চাপৰি বজোৱাটো এক উৎসাহ হিচাপে ধৰা হয়। ই আত্মবিশ্বাস দৃঢ় কৰে। হাত চাপৰি বজোৱাৰ লাভ, হাত চাপৰি বজালে হাওঁফাওঁত, যকৃত, কিডনী আৰু সৰুবৰ অন্ত্ৰ আৰু হাতৰ আঙুলিত চাপ পৰে। ইয়াৰ দ্বাৰা শৰীৰৰ অংগসমূহত তেজৰ প্ৰৱাহ বৃদ্ধি হয়। হাত চাপৰি বজালে ব্লাড প্ৰেছাৰ নিয়ন্ত্ৰণত সহায়ক হয়, মস্তিষ্ক শান্ত হৈ থাকে। অকুপ্ৰেছাৰ থেৰাপীৰ মতে শৰীৰত 340 প্ৰেছাৰ বিন্দু থাকে, য'ত 29টা হাতত পোৱা যায়। হাত চাপৰি বজালে এই সকলো বিন্দুত একেলগে চাপ পৰে আৰু শৰীৰ সুস্থ হৈ থাকে। হাত চাপৰি বজালে শৰীৰত অক্সিজেনৰ প্ৰৱেশ ভাল হয়, হাওঁফাওঁ স্বাস্থ্যৱান হয়। বৈজ্ঞানিক দৃষ্টিভংগীৰে চালে ইয়াক ধ্বনি চিকিৎসা কোৱা হয়। বৈজ্ঞানিকসকলৰ মতে চাপৰি বজালে এক বিশেষ ধৰণৰ শব্দ আৰু কম্পন হয় যিয়ে কোষসমূহ সক্ৰিয় কৰে। ইয়াৰ দ্বাৰা বহু বেমাৰৰ পৰা ৰক্ষা পাব পাৰি।